খবর আপোনালোকৰ জনা মলাই না পাহৰিব স্বাগতম জনাইছো ভাবনাজ ব্লগলৈ আজি মই লৈ আহিছিলো এটি মাছৰ বিশেষ ৰেচিপি এয়া মই মাছ মাছিছো চাওক নদীৰ হেয়া সৰু মাছ আৰু লগতে এটা সৰু বৰালিও আছিলে মই ৰাখিছিলো তাৰে ভাবিলো আজি মই আপোনালোকক এটি বৰালি মাছৰ স্পেচিয়েল ৰেচিপি এটা বনাই দিখুৱাম যিটো আমাৰ বাবে খুবেই স্পেচিয়েল এইটো হৈছে বৰালি মাছ মাছখিনি মই আগতে ভাজি লওঁ এই ৰেচিপিটো আমাৰ বাবে খুবেই স্পেচিয়েল আমাৰ দক্ষিণ কামৰূপৰ যিবিলাক গাঁও অঞ্চল আছে এই গাঁও অঞ্চলৰ মাঘ বিহুৰ উৰুকাৰ নিশা এই ৰেচিপিটো বনোৱাই হয় বৰালি মাছৰ টেপা ভাজি আমাৰ বাবে খুবেই স্পেচিয়েল খুব ভাল পাওঁ খাই আৰু উৰুকাৰ ভোজ ভাতত এইটো বিশেষ ৰেচিপি বনোৱাই হয় ভাবিলোঁ আপোনালোকৰ লগত আজি সেইটোকেই শ্বেয়াৰ কৰোঁ মই আহকচোন কেনেকৈনো বনালোঁ মই চাওঁ তাকে এয়া আমাৰ ব্ৰহ্মপুত্ৰ নদীৰ মাছ খাবলৈ খুবেই সোৱাদ এয়া মই জলকীয়া দিছোঁ শুকান জলকীয়া দুটা এয়া হৈছে পাঁচফোৰণ এয়া হৈছে বিলাহী এটা কাটি লৈছোঁ এয়া তেজপাত দিছিলা আৰু পিঁয়াজ এটা পিঁয়াজখিনি অকণমান ভাজি ল'ম বৰালি মাছৰ টেপা ভাজিৰ কাৰণে টেপা ভাজিটো বনোৱা হয় স্পেচিয়েলি আলুৰে ইয়াত আলুৱে মেইন আলুটো প্ৰথমতে বইল কৰি ল'ব লাগে বা ভাজি দিলেও হয় তেলত ডাইৰেক্ট ভাজি দিব পাৰি আৰু বইল কৰিও বনাব পাৰি বইল কৰি বনালে অলপ সোনকালে হয় এয়া মই কাটি লোৱা বিলাহীটো দি লৈছোঁ বিলাহীটো গলিবলৈ ভাল লাগিব সেইকাৰণে পিঁয়াজৰ লগত একেলগে ভাজি দিলোঁ এয়া মই নিমখ দিছোঁ নিজৰ আন্দাজ মতে নিমখ মই পিছতো দিম এতিয়া মই কেৱল মছলা অনুযায়ীহে দিছোঁ অকণমান বিলাহী আৰু পিঁয়াজৰ হিচাপত দিছোঁ আৰু পিছত যেতিয়া মই পানী দিওঁ তেতিয়াও দিম এয়া হালধি হালধিও মই মছলা হিচাপত দিছোঁ এয়া মোৰ বিলাহীখিনি গলি গৈছে চাওক পিঁয়াজখিনিও ধুনীয়াকৈ গলি গৈছে মই আলু দুটা আগতে বইল কৰি থৈ দিছিলোঁ এয়া দাইলৰ লগত একেলগে বইল কৰিছিলোঁ দুটা আলু দুটা আলু চাৰিজন মানুহৰ বাবে হৈ যায় আলুখিনি মই ভাজি ল'ম এতিয়া অকণমান এয়া মই হালধি আৰু দিছোঁ নিমখো দিছোঁ আৰু এয়া জিৰা আৰু ধনিয়া গুড়ি আধা চামুচ এতিয়া মই আদা নহৰু এয়া
পিছি লৈছিলো আদা নহৰু আৰু জলকীয়া আছে তাকে দিছো এয়া মই খাৰ বনাইছো হেতালে খাৰখিনি হৈ গল মোৰ লাই হাক আৰু অমিতাৰ খাৰ বনাইছিলো মাছৰ মুড়ি আপোনালোকে মোৰ খাৰৰ ভিডিওটো চাবচোন আগৰ মই দিয়া আছে অমিতাৰ খাৰৰ ৰেচিপিটো যদি চোৱা নাই এটো চাই লব এয়া মোৰ আলু ভাজিখিনি হৈ গল আলু সিজিছে এয়া ধুনীয়াকৈ সিজিছে আলুখিনি ভালকৈ ভাঙি দিব লাগে পেপা ভাজি এতিয়া ভাজিখন খাবলৈ হোৱা যায় আলুখিনি যেতিয়া ভালকৈ গুড়া হ'ব তেতিয়া খাবলৈ সোৱাদ হ'ব এতিয়া মই মাছ পেলাইছোঁ এয়া বৰালি মাছ মূৰটো বৰালি মাছৰ মূৰটো দিছোঁ আৰু পিছো দিব পাৰে যিমান মাছ দিব সিমানেই খাবলৈ সোৱাদ হ'ব ভাজিখন এইটো বেলেগ মাছেৰেও বনাব পাৰি কিন্তু বেলেগ মাছত সাধাৰণতে কাঁইট বেছিকৈ থাকে সেইকাৰণে বেলেগ মাছেৰেও খাব পাৰি কিন্তু বৰালি মাছৰ যিটো সোৱাদ সেইটো অকণমান বেলেগ বৰালি মাছেৰে বনালে খাবলৈ বেছি সোৱাদ লাগে সেইকাৰণে এইটো স্পেচিয়েলি বৰালি মাছৰ মাছেৰে বনোৱা হয় এয়া মই মুগ আৰু মচুৰ দাইল বইল কৰি লৈছিলোঁ অকণমান দি দিছোঁ এইটো অপশ্যনেল অৱশ্যে নিদিবও পাৰে এইটো মই নিজৰ ষ্টাইলত দিছোঁ অকণমান এতিয়া খাবলৈ সোৱাদ বেছি হয় সেইকাৰণে দিছোঁ এয়া চাওক মোৰ ধুনীয়াকৈ উতল আহি গৈছে ভাজিখন আৰু সেইফালে মই পটল ভাজিছোঁ চিম্পুলকৈ ভাজিছোঁ পটলখন আমাৰ মাঘ বিহুত যেতিয়া আমি উৰুকাৰ নিশা মেজিৰ তলত বহি খানা খাওঁ মাছেৰে খাওঁ আমাৰ ৰাইজে ৰাইজখন ইমান বেছি ধনী নহয় মানে বেলেগ মাছ মাংসৰ আইটেম নকৰে অকল মাছৰ কৰে মাছ এপিচ এপিচ দিয়ে দাইল চব্জি আৰু মাছৰ টেপা ভাজি খাৰ পটল ভাজি পাপৰ ভাজি এনেকৈয়ে আমি খাওঁ খুব ফূৰ্তিৰে খাওঁ ইমান যে সোৱাদ হয় নহয় খাবলৈ মানে কি ক'ম আৰু মনত পৰি গৈছে আজি কাৰণে মই বনাবলৈ আজি মন গ'ল এতিয়া মই আলুখিনি এনেকৈ ভাঙি দিম এনেকৈ আলুখিনি মেচ কৰি দিব মানে ভাঙি দিব আলুখিনি ভাঙি দিলে খাবলৈ সোৱাদ হয় এয়া মোৰ টেপা ভাজি প্ৰায় ৰেডি হৈ যাব আৰু খাবলৈ আপোনালোকে ৰেচিপিটো ঘৰত নিশ্চয় ট্ৰাই কৰিব আৰু কেনে পালে মোক কমেণ্টত জনাব আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে নিশ্চয় যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইবটো নিশ্চয় কৰিব এয়া চাওক মোৰ ওচৰৰ পৰা দেখাই দিছোঁ এনেকৈ ভাজিখন শুকান শুকান কৰি বনাব এয়া মানধনিয়াৰ পাত অকণমান দি দিছোঁ নমাবৰ হৈছেই প্ৰায়
ya sausun, dekhi boloi iman dhuniya hoise khabole mon goise na ba apnar lage banai khabo ene koi de ya mor hoi gol bhaji khon ya sau moi khai dekhu ambaru apnar logo betia ya sau mor omitar khar ya dal bhat dal ya omitar khar but omitar lai hakor khar ya sabji mor alu sabji ya nemu আৰু এয়া মাছৰ টেপা ভাজি খোৱা নাজিৰ বিশেষ এয়া মাছ ভাজি বৰালি মাছ আৰু সৰু মাছ ভাজি এয়া পটল ভাজি আৰু নেমু আৰু এয়া পাপৰ আশা কৰিছো আজি ভিডিঅটো ভাল পালে তেন্তে আজিলৈ আহিছো ফ্ৰেণ্ডছ ধন্যবাদ টেক কেয়াৰ Bye-bye.